কোনোবাই যদি চিন্তা কৰি আছে যে বিজেপি চৰকাৰ আহিলে মানেই আহিছে বুলি তেওঁলোকৰ নিজৰ চৰকাৰ বুলি তেওঁলোকে যদি ভাবিছে তেওঁলোকে অকল বেছি শক্তিশালী বুলি ভাবিছে তেতিয়াহ'লে এইটো ভুল কৰিছে যিহেতু এখন অসম অসমৰ চৰকাৰ আমি কাকো মানে তামোল পাণ দি পেলাই আৰু ভৰাই গামোচা আমি এটা কথাই কৈছোঁ যে তেওঁলোকৰ উচিত শাস্তি হ'ব লাগিব দুই নম্বৰ কথা হ'ল কি তেওঁলোকৰ ওপৰত বিভিন্ন অভিযোগ আছে এই অভিযোগ তেওঁলোকে বিচাৰ কৰিব লাগিব আৰু সেই অভিযোগ অনুযায়ী তেওঁলোক এটা অভিযোগ আহিছে তেওঁলোক অবৈধ বাংলাদেশী 73 চনৰ পিছত তেওঁলোক আহিছে গতিকে যি দাস বোলে যিজন ব্যৱসায়ী 73 চনৰ পিছত আহিছে তেওঁলোক অবৈধভাৱে অসমত আছে অসম চুক্তিৰ পিছত আহি চুক্তি অনুযায়ী তেওঁলোক অবৈধ বাংলাদেশী তেওঁলোক যাব লাগিব ইয়াৰ পৰা আৰু এই ক্ষেত্ৰত ভাৰত চৰকাৰ বা অসম চৰকাৰে ব্যৱস্থা গ্ৰহণ কৰিব এইটো আশা কৰিছোঁ আৰু তেওঁলোকৰ কিছু অভিযোগ আছে তেওঁলোকৰ বিৰুদ্ধত এইখিনি আমি অসম চৰকাৰৰ ওচৰত দাখিল কৰিম আৰু আমি এটা কথাই ক'বলৈ বিচাৰোঁ যে যিসকলে অসমত থাকে আমি কোনো সাম্প্ৰদায়িকতাবাদ বিশ্বাস নকৰোঁ আমি কাৰো বিৰুদ্ধত নহয় কিন্তু এটা কথাই ঠিক অসমীয়া জাতিৰ ওপৰত এনেদৰে আক্ৰমণ কৰাটো আমি কেতিয়াও সহ্য নকৰিম।